সন্মানীয় গোটৰ সভাপতিসকল অহা তিনি তাৰিখে আমি দ্বিতীয়বাৰৰ কাৰণে গোটকি বাট আয়োজন কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছোঁ আৰু সেইহে প্ৰতিটো গোটত অসমৰ আঠাইছ হেজাৰ গোটত আমি সেইদিনাখন দিনৰ দুই বজাৰ পৰা চাৰে চাৰিটা বজালৈ আমি গোটকি বাট কাৰ্যসূচী আমি অনুষ্ঠিত কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছোঁ আৰু সেইদিনা মূলগতভাৱে এইটোৱে হ'ব যে সেই বুথৰ ভোটাৰ তালিকা লৈ পেলাই যোৱাবাৰ আমি কিমান ভোট পাইছিলোঁ আমি ঊনৈছ চনত কিমান ভোট পালোঁ লোকসভাত আৰু আগৰ দিনটোত আমাৰ কি টাৰ্গেট আছে আৰু লগতে আমি হিতাধিকাৰীৰ তালিকা আমি প্ৰস্তুত কৰিব লাগিব আৰু সেইখিনি যাতে সমগ্ৰ বুথৰ সভাপতিসকলে কাৰ্যকৰ্তাসকলে যাতে কৰে তাৰ কাৰণে মই বিনম্ৰতাৰে আহ্বান জনাইছোঁ লগতে আহ্বান জনাইছোঁ পাঁচ জানুৱাৰীৰ পৰা এঘাৰ জানুৱাৰীলৈ আমি বুথত ৰাজনৈতিক সভা অনুষ্ঠিত কৰাৰ কাৰণে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ আৰু সেয়েহে বুথৰ সভাপতিসকলে নিজৰ নিজৰ ৱাৰ্ডত তেওঁলোকৰ যিকোনো স্থানত একোখনকৈ ৰাজনৈতিক সভা যেতিয়া অনুষ্ঠিত কৰি পেলাই আমাৰ দলৰ দৰ্শন আদৰ্শৰ লগতে চৰকাৰৰ যি এচিফটাই চৰকাৰে যি সৰ্বস্পৰ্শী সৰ্বব্যাপী আঁচনিৰে কাম কৰিলে সেইবোৰ কথা বুথত ৰাজহুৱা সভা অনুষ্ঠিত কৰি পেলাই ৰাইজক জনোৱাৰ কাৰণে আপোনালোকক বিনম্ৰতাৰে আহ্বান জনাইছোঁ ধন্যবাদ নমস্কাৰ